নমস্কার সকলকে, মই এনি হামল সকলকে আমাৰ ইউটিউব চেনেললৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। আৰু বহুদিন ধৰি দীঘল ভিডিঅ' দিবই পৰা নাই, শ্বৰ্টছবোৰ দি আছোঁ, আপোনালোকে দেখিছে। হাজবেণ্ড যিহেতু ইয়াত নাই, গতিকে মই ভাবিলোঁ আৰু যে এনেকৈ দুইজন যিহেতু একেলগে থাকিলে বেছি ভাল লাগে ভিডিঅ' বনাই, আৰু সেইকাৰণে ভিডিঅ' দিব পৰা নাছিলোঁ। আৰু অতি সোনকালে আপোনালোকৰ আগত আগবঢ়াই দিম আমাৰ দীঘল ভিডিঅ'। কিন্তু আজি এটা বিশেষ কাৰণতহে মই এই ভিডিঅ'টো বনাইছোঁ, নবনোৱাহেঁতেনো হ'লহেঁতেন, কিন্তু ভাবিলোঁ আপোনালোকক কথাটো ক'লে বেছি ভাল হ'ব, আপোনালোকে জনাটো দৰকাৰ। এটা ঘটনা ঘটিলে মোৰ লগত, সেই ঘটনাটো আজি আপোনালোকৰ আগত শ্বেয়াৰ কৰিম। এতিয়া কথাটো হ'ল, আপোনালোকেতো আজিকালি অনলাইনত বস্তু কিনে, হয়নে? ময়ো কিনো তেনেকৈ। আৰু অনলাইন মাৰ্কেটিংখন আজিকালি কিমান এটা ডাঙৰ প্লেটফৰ্ম হৈ গৈছে, বহুতে অনলাইন শ্বপিং কৰে। তেনেকৈ ময়ো এটা বস্তু অৰ্ডাৰ কৰিছিলোঁ অনলাইনত, কিন্তু যিটো বস্তু মই অৰ্ডাৰ কৰিছিলোঁ সেইটো এটা ক্লডিং ৱেবছাইট হয়। তাৰ পৰা মই আগতেও অৰ্ডাৰ কৰিছোঁ, আগতে কেতিয়াও কিন্তু এনেকুৱা ঘটনা মোৰ লগত ঘটা নাই। এইবাৰ প্ৰথম এনেকুৱা ঘটনা ঘটিলে, মানে মই কি ক'ম আৰু, আপোনালোকে ভিডিঅ'টো শেষলৈকে চালে গম পাই যাব। মই বস্তুটো ঠিক অৰ্ডাৰ কৰিছিলোঁ এই মাঘ বিহুৰ আগে আগে, আৰু 16 জানুৱাৰী তাৰিখৰ দিনাখন ডেলিভাৰী দিয়াৰ কথা দেই। আৰু ডেলিভাৰী দিয়াৰ দিনাখন তেওঁলোকে এটা মেছেজ পঠিয়ায় আউট ফৰ ডেলিভাৰী বুলি, সেইটো আপোনালোকেও জানে। সেই 16 তাৰিখৰ দিনাখন মোৰ সেই মেছেজটো আহিছে যে মোৰ পাৰ্চেলটো আউট ফৰ ডেলিভাৰী হৈছে। ঠিক আছে, মই বাট চাই আছোঁ আৰু পাৰ্চেলটো আহিব আহিবকৈ, গধূলি হৈ গ'ল, নাই গধূলিলৈকে নিদিলে। কিন্তু এনেই পাৰ্চেলবিলাক মোৰ নৰ্মেলি 3টামান বজাৰ আগতেই দি শেষ হৈ যায়, আগতে যিখিনি এক্সপিৰিয়েঞ্চ হৈছে মোৰ অনলাইন বস্তু কিনি। কিন্তু সেইদিনাখন মই পাৰ্চেলটো নাপালোঁ 16 তাৰিখৰ দিনা। তাৰপিছত ঠিক আছে, একো নাই, কিবা প্ৰব্লেম হ'ল চাগে, নিদিলে। তাৰপিছত 17 জানুৱাৰী তাৰিখৰ দিনাখন আকৌ ৱেইট কৰিলোঁ, তাৰপিছত সেইদিনাখন কোনো ধৰণৰ মেছেজেই নাহিলে, আউট ফৰ ডেলিভাৰী মেছেজো নাহিলে। তাৰপিছত মই ৰৈ আছোঁ আৰু, তাৰপিছত মই গধূলি 5টামান বজাত পাৰ্চেলটো নিদিয়াৰ কাৰণে যিটো ৱেবছাইটৰ পৰা মই অৰ্ডাৰ কৰিছিলোঁ সেই ৱেবছাইটটোলৈ মই কমপ্লেইন পঠিয়ালোঁ যে পাৰ্চেলটো মোৰ ডেষ্টিনেশ্যন পালেহি, কিন্তু মোক এতিয়ালৈকে অৰ্ডাৰটো দিয়া নাই, আউট ফৰ ডেলিভাৰী মেছেজো আহিলে কালি, কিন্তু এতিয়ালৈকে ডেলিভাৰী হোৱা নাই। তাৰপিছত তেওঁলোকে লগালগ একশ্যন লৈছে, মোৰ পাৰ্চেলটো সিহঁতি ব্লু ডাৰ্ট কোৰিয়াৰ থ্ৰু সিহঁতি পঠিয়াইছিলে। তেতিয়া ব্লু ডাৰ্টলৈ সিহঁতি ফোন কৰিলে, কণ্টেক্ট কৰিলে যে পাৰ্চেলটো কিয় দিয়া নাই। তাৰপিছত মই কমপ্লেইন পঠিওৱাৰ লগালগ মোক ব্লু ডাৰ্টৰ পৰা ফোন কৰিছে দেই, যে বাইদেউ আপোনাৰ পাৰ্চেল আছিলে, পাৰ্চেলটো আজি দিয়া নহ'ব, কাইলৈহে দিম। তেনেকৈ থাকি গ'ল, 17 জানুৱাৰী তাৰিখৰ দিনাও নিদিলে। তাৰপিছত 18 জানুৱাৰীলৈ মই ৰ'লোঁ, সেইদিনাখন ৰাতিপুৱা এটা মেছেজ আহিছে আউট ফৰ ডেলিভাৰী বুলি। তাৰপিছত মই ভাবিছোঁ আজিতো ডেলিভাৰী হ'ব চাগে আৰু, কালি যিহেতু ক'লেই ল'ৰাজনে ফোন কৰি যে বাইদেউ আপোনাক আজি দিম পাৰ্চেলটো, 18 তাৰিখৰ কথা সেইটো। মই 18 তাৰিখে ৰৈ আছোঁ, 18 তাৰিখ 4টা বাজি গ'ল, 5টা বাজি গ'ল, তাৰপিছত নাই, সেইদিনাও পাৰ্চেল নাই। তাৰপিছত যিহেতু 17 তাৰিখে মোক সেই ডেলিভাৰী বয়জনে ফোন কৰিছিলে, মোৰ নাম্বাৰটো আছিলেই তেখেতৰ, আকৌ 18 তাৰিখৰ দিনাখন মই তেওঁক ফোন কৰিছোঁ যে আপুনিতো কৈছিলে আজি পাৰ্চেলটো দিম বুলি, কিয় নিদিলে? তেতিয়া আকৌ সেইজনে ক'লে, ডেলিভাৰী বয়জনে কৈছে যে বাইদেউ আপোনাৰ, মই আজি অফিচেই নাহিলোঁ, পাৰ্চেলটো কাইলৈহে দিম। মানে চাওকচোন, 16 তাৰিখে নিদিলে, 17 তাৰিখে নিদিলে, আকৌ 18 তাৰিখে বাহানা উলিয়াইছে মই অফিচ নাহিলোঁ বুলি। মই ভাবিছোঁ কিবা প্ৰব্লেম হৈছে চাগে, ইমান ছিৰিয়াছলি লোৱা নাই আৰু। তাৰপিছত 18 তাৰিখৰ দিনাখন সেইটো হ'ল, মই ফোন কৰিলোঁ, ক'লে যে পাৰ্চেলটো মই অফিচ অহা নাই, কাইলৈ দি দিম। ঠিক আছে, ফোনটো থ'লোঁ। তাৰপিছত মই আকৌ কমপ্লেইন পঠিয়ালোঁ, মানে ব্লু ডাৰ্টে কিয় এনেকুৱা কৰিছে, 3 দিন ধৰি পেণ্ডিং কৰি ৰাখিছে মোৰ বস্তুটো। তাৰপিছত মই ফোনটো থোৱাৰ পাছত লগালগ মোলৈ এটা মেছেজ আহিছে, হাঁ, ৰিফিউজিং ক'ড এটা আহিছে, মই বোলে পাৰ্চেলটো ল'বলৈ ৰিফিউজ কৰিছোঁ, মানে মই নলওঁ বুলি কৈছোঁ। সেইটোতো মই কৰাই নাই, তেওঁলোকে এটা মোক মিছা ফল্ছ ষ্টেটমেণ্ট এটা দি মেছেজ পঠিয়াইছে। মই আচৰিত, মানে কেতিয়াও মোৰ লগত এনেকুৱা ঘটনা ঘটা নাই। তাৰপিছত মই ডেলিভাৰী বয়জনলৈ আকৌ কল কৰিলোঁ যে আপোনালোকে এটা ফল্ছ ষ্টেটমেণ্ট মোক কিয় পঠিয়াইছে, মইতোতো পাৰ্চেলটো ল'বলৈহে বিচাৰিছোঁ, আপোনালোকেহে মোক পাৰ্চেলটো দিয়া নাই। আৰু মানে মোক খং উঠি গ'ল, আৰু এইটো আপোনালোকৰো হয়তো খং উঠিলেহেঁতেন, কাৰণ 3 দিন 4 দিন ধৰি পেলাই মোৰ বস্তুটো পেণ্ডিং কৰি ৰাখিছে আৰু মিছা কথা কৈছে চক, আৰু এইটো খং উঠা কামেই কৰিছে বাৰু। তাৰপিছত মই অলপ টানকৈ ক'লোঁ ল'ৰাজনক, যদি আপুনি দিব নোৱাৰে তেন্তে মোক ক'ব লাগে আগতীয়াকৈ, তেতিয়া মই নিজে অফিচৰ পৰা গৈ লৈ আহিম। কিন্তু তেওঁ সেইটো কৰা নাই। তাৰপিছত ঠিক আছে, মই আৰু কাজিয়া কৰি থকা নাই আৰু ফোন থ'লোঁ। তাৰপিছত আকৌ সেই ৱেবছাইটটোলৈ মই কণ্টেক্ট কৰিছোঁ যে তেওঁলোকে এনেকুৱা এনেকুৱা কৰিছে,
তাৰপিছত তেওঁলোকে আকৌ লগালগ একশ্যন লৈছে। আকৌ মই 19 তাৰিখৰ দিনাখন ব্লু ডট অফিচলৈ গৈছোঁ, ঠিক আছে, কাৰণ তেওঁলোকে পাৰ্চেলটো দিয়াই নাই মোক। আৰু মই ভয়ো খাই আছোঁ যে তেওঁলোকে পাৰ্চেলটো আকৌ ৰিটাৰ্ণ কৰি পঠিয়ালে নেকি। আকৌ ৱেবছাইটটোলৈ কণ্টেক্ট কৰিছোঁ, তেওঁলোকে কৈছে নাই ইয়ালৈ আকৌ ৰিটাৰ্ণ কৰি পঠিওৱা নাই। তাৰপিছত মই ব্লু ডট অফিচলৈ গৈছোঁ, অফিচলৈ গৈ পেলাই তাত কণ্টেক্ট কৰিলোঁ, আকৌ মোক ঘৰত দিবলৈ যেনিবা আহিলে পাৰ্চেলটো। মানে কেনেকুৱা ধৰণৰ দীঘলীয়া প্ৰচেছ, এটা বস্তুটো পেণ্ডিঙো কৰি ৰাখিলে, তাৰপাছত মিছামিছি। আচলতে দুখ কাৰো গাত নাই, এই ডেলিভাৰী বয়জন অকণমান ডিফেক্টিভ আছিলে চাগে। মই এতিয়া নামটোতো মেনশ্যন কৰিব নোৱাৰোঁ। সেয়াই আৰু মোৰ ঘটনাটো আপোনালোকৰ আগত কেতিয়াবা ঘটিছে নেকি এনেকুৱা, কমেণ্ট ছেকশ্যনত জনাব যদি কাৰোবাৰ লগত এনেকুৱা হৈছে। মই কিন্তু কোনোদিন আগতে এনেকুৱা ফেচ কৰি পোৱা নাই, মানে অনলাইন ইমান বস্তু কিনা হয়, কেতিয়াও আগতে এনেকুৱা হোৱা নাই। এইবাৰ প্ৰথম ডেলিভাৰী বয়ৰ লগত এনেকুৱা হ'ল মোৰ। কিন্তু এটা কথা ভাল লাগিলে, ব্লু ডাৰ্টৰ কথা নহয় বাৰু, এইটো যিটো ৱেবছাইটৰ পৰা মই ফোন অৰ্ডাৰ কৰিছিলোঁ, তেওঁলোকে বহুত ইনিচিয়েটিভ লৈছে। মানে মোৰ যিটো প্ৰব্লেম ইছ্যু মই ফেচ কৰিছিলোঁ সেইটো তেওঁলোকে বহুত ছিৰিয়াছলি লৈছিলে, তেওঁলোকক বহুত থেংকছ। আৰু মই এতিয়া ৱেবছাইটটো আপোনালোকৰ আগত মেনশ্যন নকৰোঁ, সেইটোৱে আৰু মই ঘটনাটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আপোনালোকেও সতৰ্ক থাকিব, ডেলিভাৰী বয়বিলাকে কেতিয়াবা অলপ খেলি মেলি কৰেই চাগে, মই নাজানো, সকলো নহয় দেই, চবেই এইটো গাত নল'ব, কিছুমান হয়তো থাকিব পাৰে। আৰু আজি ভিডিঅ'টো ইমানেই, আশা কৰোঁ আকৌ সোনকালে আপোনালোকৰ আগত, আমাৰ হাজবেণ্ড ৱাইফ মই দুইজনে একেলগে আপোনালোকৰ আগত ভিডিঅ' দিম, আপোনালোকে আমাক মৰম দি যাব। আৰু আজিলৈ ইমানেই, টাটা।